যে 50 কে হলে কি হবে ডটর মা হচ্ছে বলে কি হবে 50 কে হলে কি হবে তাকো তারে আদার বেশি কি নিলো বা সব কত ডাঙর ডাঙর পাবলিক কত জোর মানে বহুত বেশি ভাল লাগিছে কি লাগিছে কারণ আমার না কবি হ্যাঁ হ্যালো এন্ড গুড মর্নিং এন্ড ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল ফানিত বনিমা অন্য একটি ব্লগলে আপনারা সকলকে স্বাগতম জানাইছো মানে কি কম ফুটতে হিমা নাই কিন্তু কিহৰ কাৰণে নাই এই কুত্তা ক কম নেকি আমাৰ লেব্ৰা ডগ পাপা কাৰণ আমাৰ বাইদেউৰ ইনষ্টাগ্ৰাম একাউণ্টত যোৱা কালি ৰাতি এশকে হোৱা নাই 50K ফলোৱাৰ্চ কমপ্লিট হৈ গ'ল তাকো তাৰে আধাৰ বেছি কিনি লবা সব কত ডাঙৰ ডাঙৰ পাব্লিকক কত জৰুৰী নেকি বাবা চ' গাইজ এইখিনি কথা মই শ্বেয়াৰ কৰিছোঁ কাৰণ মই হেপি আপোনালোকক জনাব লাগিব বস্তুটো গতিকে আজি ডেইলি ব্লগ এটা ষ্টাৰ্ট কৰি দিওঁ বুলি ভাবিছোঁ গতিকে ইমান বেছি এটা ভাল খবৰ গতিকে বলক আগে আগে দেখোঁ তাই ক'ব লাগে মই নিজে কষ্ট কৰিব নোৱাৰিছোঁ বাৰু কিডাল কষ্ট কৰিছে বাৰী যাই পেলাই তাৰ টকা ভিডিঅ' চাই মানে 500-1200 মানুহ আজি মোক ফ'ল' কৰি আছে মোক হাতে ইনস্পিৰেশ্যন মানে লক্ষীক দেখুৱাব লাগিছিল কাৰণ ফাৰ্ষ্ট তাইৰ পৰা ষ্টাৰ্ট কৰিছো লক্ষী মানে মোৰ গৰুজনী হা চবে সুধি থাকে তো মানে তাক দেখাব লাগিছিল কিন্তু তাৰ পথাৰত ক'ৰবাত ঘূৰি আছে পোৱালি লৈ কিনে আজিকালি মোক পাত্তা নিদিয়ে পোৱালি তোহাৰ পৰা এইটো পাপা বাই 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 দেখা নাই তো পাপা যাব ওলছে পথাৰত গতিকে তাই আহিলে মই দেখাব পাৰিলোঁ কিন্তু তাই নাই এতিয়া তথাপিতো মানে তাইৰ কাৰণে মানে ছাকচেছ হোৱা বুলি ক'ব লাগিব মানে ফাৰ্ষ্ট তাইৰ পৰা ষ্টাৰ্ট কৰিছোঁ চ' মোৰ লক্ষী আজিকালি দেখোন পঢ়াত মনটোৱে নবহে পঢ়িব বহিলেও এইবিলাক আলটো ফাল্টো কিবা কিবি কৰি কিনে টাইমটো পাছ কৰি দিওঁ আৰু আজিও সেয়াই হৈছে কিন্তু ভাল লাগে এইটো বস্তু বহুত অ'কে এতিয়া বহুত দেৰি হৈ গ'ল চাগে 2টা বাজিল চাগে তই মই কাৰো পাৰ অহ আচৰিত নহয় ৰ'ব মই মানে দেৰিকৈ গাধোঁ গাধুৱে কিনে লগ পাইছোঁ চ' গাইজ মই একদমেই এক্সপেক্ট কৰা নাছিলোঁ কিন্তু ইহঁত দুটাই মিলি কিনে মোৰ কাৰণে এটা সৰুকৈ ছাৰপ্ৰাইজ প্লেন কৰিছে কিন্তু কি কৰিছে সেইখিনি আপোনালোকক দেখাই লওঁ নহ'লে তো আধা আধা হৈ থাকিব গতিকে ব'লক কি কৰিছে আমি চাই লওঁ তো গাইজ আমি আছিলোঁ অলপমান বিশেষ কাৰণত আৰু ইয়াততো জানেই দিনে ৰাতি চিখৰে খাই থাকে আপোনালোকে গম নাপাব আৰু যিহেতু বিটুৰ চেনেলত আপলোড হ'ব মানে ভনিমাৰ চেনেল আপলোড হ'ব তো আমি আছিলোঁ ফুৰিব কাৰণে আৰু এইটো হ'ল মোৰ ফ্ৰেণ্ড হাই তো যিহেতু আপোনালোকে গমেই পাইছে বাইদেউৰ 50K ফলোৱাৰ্ছ কমপ্লিট হৈ গৈছে তো ভাবিলোঁ তাইক ছাৰপ্ৰাইজ দিওঁ তাই কৈছিল কিন্তু কেক এটা লাগে বাট মই কৈছিলোঁ বাৰ্থডে এইগিলাখান 100 কেক কৰিম কিন্তু এতিয়া তাইক ছাৰপ্ৰাইজ এটা দিওঁ ছাৰপ্ৰাইজ বান্তাই নেকি ইমানখিনি কষ্টৰ ফল বান্তাই তো আমি যাওঁ তাইক ছাৰপ্ৰাইজ দিওঁ তো আমি আছিলোঁ চকত ডক গাইজ ভিডিঅ'কেইটা মোৰ ভাইটিয়ে কৰিছিল তাৰ ফোনত মানে তো সি মোক দি দিলে গতিকে ভাবিছোঁ একেলগে ভিডিঅ'টো জইনে কৰাই দিওঁ আৰু কি নহয় আপোনালোকে চাই লওক কি কৰিছে তাহাঁতে কিন্তু বিদ্যা কৈছে একদম এক্সপেক্ট কৰা নাছিলে এইটো বস্তু বাইদেউ থেংক ইউ থেংক ইউ থেংক ইউ তো গাইজ এতিয়া আমি আহি পালোঁ ঘৰ আৰু আমাৰ মানে বাৰাণ্ডাত বহুত মানুহ আছে চ' মানুহকেইটাক দেখা নেদেখা এটা পিছফালদি লৈ আহিছোঁ আৰু বাইদেউ আছে এইটো ৰুমত কিবা গান শুনি গান বজাই আছে আৰু এইফালে আমাৰ ডেকা আহিছে ঐ এইফালে এইফালে আৰু আলামা আছে ডেকা ছাৰপ্ৰাইজ দিম তাৰ বাইদেউ কি খবৰ আনো বুলি কৈছিলো আমাৰ কেকটো চাই লওক এটা চেম্পলটোৰ প্ৰতি একদম মানে
জি তোমার হঠাৎতে মন গৈছে গতিকে হেই আৰু তথাপিতো তাকৰ মই দেখনি তাৰ কাৰণে থ্যাংক ইউ আৰু তোৰ কাৰণে থাকিল ওকে আৰু গলে খাইমাল আছে খাই খাইমাল এ মেৰো এ খাইমাল আছে গতিকে কি কি এটা খাব বাজি আৰু বাস তো আমি এটা কাটাং কাট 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 কাটাং দে জলদি সো গাইস বহুত গালি খাও মই এহেতৰ পৰা ভিডিও বনাওঁতে বনাওঁতে তো আজি মৰম দি যাব চেনে দি যাব আপোনালোকে বস্তু দি যাব মানে ধুনীয়াকে কমেন্টছ কৰিব সাবস্ক্ৰাইব কৰিব আৰু আশীর্বাদ করিবা দে কবি যা কি কয় তো আমি মামি আকো দিব লাগবো না অলপমান আমি তোক অলপমান দিব লাগবো খাই না নাখাইবা ও খাই গা আমি তাতে তোর জায়গাত লই তোমার জায়গা গাইজ আজিৰ ব্লগটোত বৰ বিশেষ বেলেগ একো দেখুৱাব নোৱাৰিলোঁ কাৰণ আজি বতৰটো অকণমান বেয়া বেয়া গতিকে মই দেখালোঁ অকণমান তো ব্লগটো চাই কেনেকুৱা পালে জনাব আৰু যদিহে ভাল পালে লাইক কৰিব কমেণ্ট কৰিব আৰু প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব প্লিজ বাই বাই আকৌ লগ পাম মোৰ নেক্সট ভিডিঅ'ত বাই বাই